তুমি মিলিটার ভিতর আছো, তেখেতের উপর মানুষ দিয়ে গাঁওয়ার ডাওয়ার বুক লেখে ক্যাসেট বানায় ভিডিও বানায় তথাপিও খতম নহ ইমান তেখেতের গুরুজনা ভক্ত পুরো পৃথিবীত আছে, এইটোর কারণে মই এই প্রোগ্রামটো আছে। কোৱা হৈছে যে কেৱল কিতাপৰ শিক্ষাই নহয় আধ্যাত্মিক শিক্ষা লাগে অসমৰ মানে মানুহক, কি ক'ব? এইটো লাগেই লাগে, এইটো না হোৱাৰ কাৰণে আমি ডাঙৰ ডাঙৰ শিক্ষা লৈও জানোৱাৰ হৈ আছোঁ, পশু পংখ হৈ আছোঁ। গুৰুজনৰ শিক্ষা ল'লে ইছলামৰ শিক্ষা যদি লয়, হিন্দুইজমৰ আচলি শিক্ষা লয় যদি, এই মানুহবিলাক মানুহ হ'ব। আজি মানুহ যিমান ওপৰত গৈ আছে, চব পুৰা ৱৰ্ল্ডে কি হৈছে, আমেৰিকাই কি কৰি আছে, ইছৰাইলত কি হৈ আছে, আপুনি আজি ধৰক মানৱতা নাই, শেষ হৈ আছে। ইয়াতে অসম শংকৰদেৱৰ সম্পৰ্ক দুই এষাৰ আপুনি ক'লে, ঠিক সেইখিনি সময়তে আমি দেখিছোঁ জলেশ্বৰৰ বিধায়ক আফতাবুদ্দিন মোল্লাই মানে কৈছে যে নামঘৰীয়াসকল আচলতে ধৰ্ষণকাৰী, নামঘৰ শংকৰদেৱৰ সৃষ্টি আছিলে, শংকৰদেৱৰ সৃষ্টি, কিন্তু নামঘৰীয়ত বেয়া কাম চলে। মই একো নকওঁ, এনে মন্তব্য মই শুনা নাই, যদি এনেকুৱা কৈছে তো বেয়া কৈছে, তেখেত তেখেতৰ লভছটো ফিৰত লৈ ল'ব লাগে আৰু গোটেই কম চৰি ক'ব লাগে, ক্ষমা বিচাৰিব লাগে যদি কৈছে, মই দেখা নাই, বহুত বেয়া কথা। ইয়াত এডাল ঘৰত গৈ আছোঁ, দুই মিনিটৰ ভিতৰত তেখেতৰ ওপৰত মানুহে দিয়ে গাঁৱৰ ডাঙৰ বুক লেখে কেছেট বনায় ভিডিঅ' বনায় তথাপিও খতম নহ'ব, ইমান তেখেতৰ গুৰুজনা ভক্ত পুৰো পৃথিৱীত আছে, এইটোৰ কাৰণে মই এই প্ৰোগ্ৰামটো আছোঁ। কোৱা হৈছে যে কেৱল কিতাপৰ শিক্ষাই নহয় আধ্যাত্মিক শিক্ষা লাগে অসমৰ মানে মানুহক, কি ক'ব? এইটো লাগেই লাগে, এইটো না হোৱাৰ কাৰণে আমি ডাঙৰ ডাঙৰ শিক্ষা লৈও জানোৱাৰ হৈ আছোঁ, পশু পংখ হৈ আছোঁ। গুৰুজনৰ শিক্ষা ল'লে ইছলামৰ শিক্ষা যদি লয়, হিন্দুইজমৰ আচলি শিক্ষা লয় যদি, এই মানুহবিলাক মানুহ হ'ব। আজি মানুহ যিমান ওপৰত গৈ আছে, চব পুৰা ৱৰ্ল্ডে কি হৈছে, আমেৰিকাই কি কৰি আছে, ইছৰাইলত কি হৈ আছে, আপুনি আজি ধৰক মানৱতা নাই, শেষ হৈ আছে। ইয়াতে অসম শংকৰদেৱৰ সম্পৰ্ক দুই এষাৰ আপুনি ক'লে, ঠিক সেইখিনি সময়তে আমি দেখিছোঁ জলেশ্বৰৰ বিধায়ক আফতাবুদ্দিন মোল্লাই মানে কৈছে যে নামঘৰীয়াসকল আচলতে ধৰ্ষণকাৰী, নামঘৰ শংকৰদেৱৰ সৃষ্টি আছিলে, শংকৰদেৱৰ সৃষ্টি, কিন্তু নামঘৰীয়ত বেয়া কাম চলে। মই একো নকওঁ, এনে মন্তব্য মই শুনা নাই, যদি এনেকুৱা কৈছে তো বেয়া কৈছে, তেখেত তেখেতৰ লভছটো ফিৰত লৈ ল'ব লাগে আৰু গোটেই কম চৰি ক'ব লাগে, ক্ষমা বিচাৰিব লাগে যদি কৈছে, মই দেখা নাই, বহুত বেয়া কথা। ইয়াত চামনে এডাল ঘৰত গৈ আছোঁ, দুই মিনিটৰ ভিতৰত তেখেতৰ ওপৰত মানুহে দিয়ে গাঁৱৰ ডাঙৰ বুক লেখে কেছেট বনায় ভিডিঅ' বনায় তথাপিও খতম নহ'ব, ইমান তেখেতৰ গুৰুজনা ভক্ত পুৰো পৃথিৱীত আছে, এইটোৰ কাৰণে মই এই প্ৰোগ্ৰামটো আছোঁ। কোৱা হৈছে যে কেৱল কিতাপৰ শিক্ষাই নহয় আধ্যাত্মিক শিক্ষা লাগে অসমৰ মানে মানুহক, কি ক'ব? এইটো লাগেই লাগে, এইটো না হোৱাৰ কাৰণে আমি ডাঙৰ ডাঙৰ শিক্ষা লৈও জানোৱাৰ হৈ আছোঁ, পশু পংখ হৈ আছোঁ। গুৰুজনৰ শিক্ষা ল'লে ইছলামৰ শিক্ষা যদি লয়, হিন্দুইজমৰ আচলি শিক্ষা লয় যদি, এই মানুহবিলাক মানুহ হ'ব। আজি মানুহ যিমান ওপৰত গৈ আছে, চব পুৰা ৱৰ্ল্ডে কি হৈছে, আমেৰিকাই কি কৰি আছে, ইছৰাইলত কি হৈ আছে, আপুনি আজি ধৰক মানৱতা নাই, শেষ হৈ আছে। ইয়াতে অসম শংকৰদেৱৰ সম্পৰ্ক দুই এষাৰ আপুনি ক'লে, ঠিক সেইখিনি সময়তে আমি দেখিছোঁ জলেশ্বৰৰ বিধায়ক আফতাবুদ্দিন মোল্লাই মানে কৈছে যে নামঘৰীয়াসকল আচলতে ধৰ্ষণকাৰী, নামঘৰ শংকৰদেৱৰ সৃষ্টি আছিলে, শংকৰদেৱৰ সৃষ্টি, কিন্তু নামঘৰীয়ত বেয়া কাম চলে। মই একো নকওঁ, এনে মন্তব্য মই শুনা নাই, যদি এনেকুৱা কৈছে তো বেয়া কৈছে, তেখেত তেখেতৰ লভছটো ফিৰত লৈ ল'ব লাগে আৰু গোটেই কম চৰি ক'ব লাগে, ক্ষমা বিচাৰিব লাগে যদি কৈছে, মই দেখা নাই, বহুত বেয়া কথা। ইয়াত চামনে এডাল ঘৰত গৈ আছোঁ।